অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যোৱা প্ৰায় এসপ্তাহ ধৰি কংগ্ৰেছ দল আৰু কংগ্ৰেছ দলৰ বিধানসভাৰ বিৰোধী দলৰ দলপতি মোক ব্যক্তিগতভাৱে অসমৰ বিভিন্ন সমস্যাৰ বাবে আক্ৰমণ লক্ষ্য কৰি লৈছে। বিশেষকৈ কচুতলীত কিছু উচ্ছেদ হৈছিল, এই উচ্ছেদৰ ফলত ৰক্তক্ষয় হৈছিল। তেখেতে আজি যোৱাকালি গুৱাহাটীত কৈছে যে কচুতলীত হোৱা ঘটনাৰ বাবে ৰক্তপাতৰ বাবে দেৱব্ৰত শইকীয়া দায়ী। আৰু ঠিক তেনেকৈ তেখেতে কংগ্ৰেছ দলটোৱে অসমৰ খিলঞ্জীয়া জনজাতিসকলৰ স্বাৰ্থৰ বিৰুদ্ধে কাম কৰি আছে বুলিও স্পষ্টকৈ অভিযোগ আনিছে। যোৱাকালি তেখেতে কৈছে যে ট্ৰাইবেল বেল্ট আৰু ব্লকত অনাকাংক্ষিত লোকৰ উপস্থিতিয়ে অসমৰ জনজাতীয় লোকসকলৰ ভৱিষ্যত বিপদাপন্ন কৰিব। ট্ৰাইবেল বেল্ট আৰু ব্লকৰ আইনখন আমি প্ৰণয়ন কৰা নহয়, এই আইনখন কংগ্ৰেছে আনিছিল। এতিয়া কংগ্ৰেছ দলে এই আইনখনৰ কিয় বিৰোধিতা কৰিছে মই বুজিব পৰা নাই। তেওঁলোকে ট্ৰাইবেল বেল্ট আৰু ব্লক লাগে নে নাই ক'ব লাগে, সদনত নিজেই আইন আনে আৰু বাহিৰত আইনখনৰ বিৰোধিতা কৰে। কচুতলীৰ যদি তেওঁলোকে উচ্ছেদৰ বিৰোধিতা কৰিছে তেতিয়াহ'লে মই তেওঁলোকক আহ্বান জনাম এখন নতুন আইন বিধানসভাত ট্ৰাইবেল বেল্ট আৰু ব্লক উঠাই দিব লাগে বুলি অনাৰ প্ৰস্তাৱ কৰক। এই গোটেইখিনি সত্যৰ অপলাপ আৰু মই পূৰ্বতে কোৱাৰ দৰে মুখ্যমন্ত্ৰী মহোদয়ে মিছা কথাৰে অসমৰ জনগণক বিভ্ৰান্ত কৰিবলৈ বিচাৰে। আজি মই আপোনালোকৰ যোগেৰে মুখ্যমন্ত্ৰী মহোদয়ে কেনেধৰণে সত্যৰ অপলাপ কৰিছে এই কথাখিনি ক'ব বিচাৰোঁ। অসম ষ্টেট কেপিটেল ৰিজিয়ন অথৰিটি নামৰ এখন আইন 2017 চনত ছেপ্টেম্বৰ মাহত অসমৰ বিধানসভাত গৃহীত কৰা হৈছিল আৰু এই আইনখনৰ দ্বাৰা দিছপুৰৰ যি ৰাজধানী ক্ষেত্ৰ সেই ৰাজধানী ক্ষেত্ৰ এটা বেলেগ অথৰিটি কৰাৰ কথা কোৱা হয়। এই বেলেগ এটা অথৰিটি কৰিবলৈ গৈ এই আইনৰ দ্বাৰা ট্ৰাইবেল বেল্ট আৰু ব্লকৰ জনজাতিসকলে বসবাস কৰা গাঁওসমূহকো ইয়াৰ ভিতৰত সাঙুৰি লোৱাৰ ব্যৱস্থা কৰা হ'ল আৰু এই আইনখনৰ নাম হৈছিল আছাম এক্ট 38 অফ 2017। ইয়াৰ গভৰ্ণৰ একশ্যন পাইছিলে 16 অক্টোবৰ 2017, আছাম ষ্টেট কেপিটেল ৰিজিয়ন ডেভেলপমেণ্ট অথৰিটি এক্ট 2017। এই আইনৰ অধীনত কোৱা হ'ল যে আছাম ষ্টেট কেপিটেল ৰিজিয়ন শ্বেল কম্প্ৰাইজ দ্য ফলোয়িং কামৰূপ মেট্ৰ'পলিটান ডিষ্ট্ৰিক্টৰ সকলোখিনি চাৰ্কল, কামৰূপ ডিষ্ট্ৰিক্ট, হাজো, কলাকবাৰী, ৰঙিয়া, গৰৈমাৰী, ছয়গাঁও, বুকু, নৰ্থ গুৱাহাটী, কমলপুৰ, কয়া চাৰ্কল, নলবাৰী ডিষ্ট্ৰিক্টৰো তেনেকৈ বৰক্ষেত্ৰী, নলবাৰী, পশ্চিম নলবাৰী, ঘগ্ৰাপাৰ, বৰভাগ, বৰক্ষেত্ৰী, দৰং ডিষ্ট্ৰিক্টৰ চিপাঝাৰ, পাথৰিঘাট, মঙলদৈ, মৰিগাঁও ডিষ্ট্ৰিক্টৰ মায়ং, মৰিগাঁও ইত্যাদি। এই আইনখনৰ যোগেদি ট্ৰাইবেল বেল্ট আৰু ব্লকৰ মাটিৰ ক্ষেত্ৰতো কেনেধৰণে কি কৰিব লাগিব চৰকাৰে নিজৰ হাতলৈ ক্ষমতা আনিছে আৰু এই ইয়াৰ ফলত 378খনমান ৰাভা অধ্যুষিত গাঁও, 360খনমান তিৱা আৰু অন্য অধ্যুষিত গাঁও এই ট্ৰাইবেল বেল্ট এণ্ড ব্লকৰ পৰা উলিয়াই আনি এই নতুন আইনৰ অধীনত ৰখা হৈছিল, যাৰ বিৰুদ্ধে 2017 চনত 2019 চনত 22 চনত বিভিন্ন সময়ত জনজাতীয় সংগঠনসমূহে এই চৰকাৰী সিদ্ধান্তৰ বিৰুদ্ধে প্ৰতিবাদ কৰি আছে। আপোনালোকে জানে 2016 চনৰ পৰা অসমত বিজেপি চৰকাৰ আছে আৰু এই বিজেপি চৰকাৰে জনজাতি বিৰোধী এটা কাম এই আইনখন আনি কৰিছিল যিটো মই আপোনালোকৰ আগত আজি দাঙি ধৰিছোঁ। ঠিক তেনেকৈ 2017 চনত গুৱাহাটীৰ সমীপৰ আমচাং অভয়াৰণ্যত উচ্ছেদ চলাইছোঁ বুলি কৈ আমচাং ৰেভিনিউ চৰকাৰী মাটিৰ ওপৰত উচ্ছেদ চলাইছিল, যাৰ ফলত গুৱাহাটী হাইকোৰ্টত এটা ডিআইএল হৈছিল আৰু চৰকাৰে নিজৰ ভুল মানি ল'বলৈ বাধ্য হৈছিল। সেই উচ্ছেদতো বান অধ্যুষিত বিভিন্ন অঞ্চলৰ জনজাতিৰ লোকসকলক উচ্ছেদ কৰিছিল আৰু এই চৰকাৰখনৰ বিৰুদ্ধে সেই সময়ত কোঅৰ্ডিনেশ্যন কমিটি অৱ ট্ৰাইবেল অৰ্গেনাইজেশ্যনে বিজেপি জনজাতি বিৰোধী বুলি কৈ তেওঁলোকক বৰ্জন কৰাৰ বাবেও প্ৰস্তাৱ আৰু আহ্বান জনাইছিল। ঠিক তেনেকৈ ডিব্ৰু চৈখোৱা নামৰ অভয়াৰণ্যখনৰ কথা আমি সকলোৱে জানো, তিনিচুকীয়া জিলা আৰু ডিব্ৰুগড়ৰ সমীপত এই অভয়াৰণ্য। এই অভয়াৰণ্যত 1950 চনত হোৱা অসমৰ বৰ ভূমিকম্পৰ পিছত লখিমপুৰৰ পৰা প্ৰায় 1,000-1,500 পৰিয়ালক সংস্থাপিত কৰা হৈছিল। পৰৱৰ্তী সময়ত
এই মানুহবিলাকক যিসকল মিচিং বানত দুঃখিত লোক তেখেতসকলৰ ভৱিষ্যৎ সুৰক্ষাৰ কথা চিন্তা নকৰাকৈ অসম চৰকাৰে তাত অভয়াৰণ্য হিচাপে ঘোষণা কৰিলে আৰু তেওঁলোকক উচ্ছেদ কৰাৰ প্ৰথা ল'লে। কিন্তু 2006 চনৰ পৰাই ভাৰতবৰ্ষত বনবাসী আইন আছে। এই আইনৰ অধীনত তেখেতসকলক ট্ৰাইবেল ফৰেষ্ট মেনেজাৰ বা অন্য স্থান সংস্থাপিত কৰাৰ ব্যৱস্থা আজিলৈকে কৰা নহ'ল। 2024 চনৰ 30 আগষ্টত সমাপন হোৱা বিধানসভাত মোৰ এটা পৰিপূৰক প্ৰশ্নৰ উত্তৰত মন্ত্ৰী মহোদয়ে ক'লে দধিয়া আৰু লাইকাৰ ভিতৰত মাত্ৰ এখন গাঁৱৰ লোকক এতিয়ালৈকে সংস্থাপিত আমি কৰিছোঁ, এখন গাঁৱৰ লোকে এতিয়াও সংস্থাপন হোৱা নাই। আৰু এই সকলোখিনি মিচিং আৰু চাহ জনজাতি সম্প্ৰদায়ৰ লোক, যিটো অতি দুৰ্ভাগ্যজনক। আৰু এই ক্ষেত্ৰত 21 জুলাই 2017 তাৰিখে ডিব্ৰু চৈখোৱাৰ দধিয়া ফৰেষ্ট অঞ্চলৰ লোকসকলক 8 মাহৰ ভিতৰত সংস্থাপন দিম বুলি চিফ কনজাৰভেটৰ অফ ফৰেষ্ট, অসম চৰকাৰ, তিনিচুকীয়া জিলা প্ৰশাসন আৰু মিচিং কাম মিচিং বাৰী কেবাং আৰু বন বিভাগ আৰু বিভিন্ন স্থানীয় ব্যক্তিসকলৰ মাজত তিনিচুকীয়াত এখন চুক্তি হৈছিল 21 জুলাই 2017। এই চুক্তিও এতিয়ালৈকে সম্পূৰ্ণৰূপে পালন কৰা হোৱা নাই। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।